আকাশবাণী গুৱাহাটীৰ মহাবাহু এতিয়া দৃষ্টিপাত অনুষ্ঠানত শুনক অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান হিৰেন চন্দ্ৰ নাথৰ সৈতে হোৱা সাক্ষাৎকাৰ অনুষ্ঠানটিৰ আঁত ধৰিছে মানুহ প্ৰতিম শৰ্মাই সমস্তটাকে ৰঙালী বিহুৰ শুভেচ্ছা জনাই আমাৰ দৃষ্টিপাত অনুষ্ঠানলৈ আদৰণি জনালোঁ আজি আমাৰ সৈতে ভাৰতীয় আৰক্ষী সেৱাৰ জ্যেষ্ঠ বিষয়া শ্ৰীযুত হিৰেন চন্দ্ৰ নাথ ডাঙৰীয়া সমল ব্যক্তি হিচাপে আছে আমি শ্ৰীযুত নাথ ডাঙৰীয়াক আমাৰ অনুষ্ঠানলৈ আদৰণি জনালোঁ প্ৰথমে আপোনাৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ এক ব্যক্তিগত প্ৰশ্নৰে আপুনি প্ৰথমে সাংবাদিকতা কৰিছিলে পৰৱৰ্তী পৰ্যায়ত আপুনি UPSC জৰিয়তে ভাৰতীয় আৰক্ষী সেৱাত যোগদান কৰিলে এই প্ৰথমে এই যাত্ৰাটোৰ বিষয়ে আপোনাক আমাক থুলমূলকৈ জনাব নেকি সাংবাদিকতা কি ফেলিলে UPSC কিদৰে দি এইফালে আহিলে ধন্যবাদ মানস আৰু সকলোকে মই ৰঙালী বিহুৰ আন্তৰিক শুভকামনা জনাইছোঁ আচলতে সাংবাদিকতাৰ কথাটো অকণমান এক্সিডেণ্টেল আছিলে আমি যেতিয়া গুৱাহাটী ইউনিভাৰ্চিটিত এডমিশ্যন ল'লোঁ পৰীক্ষাবিলাক বৰ দেৰিকৈ হৈছিলে প্ৰিভিয়াছ পৰীক্ষা প্ৰায় দুবছৰৰ মূৰত হ'ল তাৰপিছত ফাইনেল কেতিয়া হ'ব মানে গম নাপাওঁ পৰীক্ষাবোৰ পিছুৱাই থাকে মই তেতিয়া অলপ চলপকৈ আছাম ট্ৰিবিউনত লিখা আৰম্ভ কৰিছোঁ আৰু মই অসমীয়া মিডিয়ামত পঢ়ি আহাঁ কিন্তু ইংলিছত মই মানে একদম চেলেঞ্জিং হিচাপে ল'লোঁ হায়াৰ ছেকেণ্ডেৰীৰ পৰা প্ৰত্যেকটা ছাবজেক্ট মই ইংলিছতে লিখিম বুলি ধৰি ল'লোঁ তাৰপিছত তেনেকৈ তাৰ ডিবেটিং চিবেটিং কৰোঁ কুইজত হেৰি কৰোঁ আৰু তেতিয়া কিছুমান সৰু সৰু ষ্টৰী লিখোঁ বাই লেং তেতিয়া ৰবীন বৰুৱা ছাৰ আছিলে আছাম ট্ৰিবিউনৰ এডিটৰ আৰু তেতিয়া আমি ভয়ে ভয়ে আহি ছাৰক লগ ধৰোঁ কেতিয়াবা ছাৰে খুব কম কথা কয় তাৰপিছত সৰুকৈ ষ্টৰিটো চাই পেলাই তাৰপিছত খুব উৎসাহ দিয়ে এবাৰ মোক ক'লে যে তুমি অলপ বহলাই লিখিলে আমাৰ মাজৰ পেছৰ ভাল আৰ্টিকল হৈ যাব এইটো তেতিয়া মই এটা আৰ্টিকল লিখিলোঁ ভটিং এট 18 এ চেলেঞ্জ টু দি ইউথ এনেকৈ বুলি এটা লিখিছিলোঁ আৰ্টিকল ফাৰ্ষ্ট ফুড সেইটো একদম ফুল ফেজেড ওলাইছে তাৰপিছত ছাৰে মোক সুধিলে যে তোমালোকৰ পৰীক্ষা কেতিয়া হ'ব কি হ'ব এদিন ছাৰেই ক'লে যে আমাৰ এডভাৰটাইজ দিয়াই আছোঁ আমি মানে প্ৰফেশ্যনেলী জাৰ্নেলিষ্ট কেইজনমান ল'ম ছাব এডিটৰ তুমি ইচ্ছা কৰিলে হেৰি কৰিব পাৰা কিন্তু এটা কথা ঠিক যে তুমি যে নাথাকিবা এইটো কথা জানো কিন্তু এতিয়াতো পৰীক্ষাৰ ঠিকনা নাই মই আৰু দেৱকলিতা মোৰ বন্ধু আমি কটনৰ পৰাই দেৱকলিতা ইংলিছ কিন্তু দেৱকলিতাই জাৰ্নেলিজিম কৰিছিলে মোৰ একো নাই মই অকল পঢ়া শুনা কৰোঁ ইমানেই দুইজনে আহিলোঁ এটা ইণ্টাৰভিউ ল'লে আমাৰ দুইজনক ছিলেক্ট কৰিলে কৰাৰ পিছত তেতিয়া আমাক অলপ ৰিটায়াৰ্ড মানুহক দি ট্ৰেইনিং দিয়ালে কাৰণ মইতো একদম জাৰ্নেলিজিমৰ ABCD একো নাজানো ফ্ৰেছ একেবাৰে চ' ডেডলাইন কেনেকৈ লিখিব লাগে কেনেকৈ এটা মানে এট্ৰাক্টিভ ইণ্ট্ৰডাকশ্যন হ'ব লাগে হেডলাইন কেনেকৈ বনাব লাগে তো বোধহয় যেতিয়া মোৰ এনেকুৱা লাগিছে ডেৰ দুমাহৰ ভিতৰত আমি মোটামুটি এটা আয়ত্ত কৰিব পাৰিলোঁ আৰু আৰু ইংলিছৰ শব্দবিলাক কাৰণ গ্ৰামাৰ কিছুমান ভুল হয় পেপাৰ লিখাৰ যেনেকৈ এই কথাবিলাক তাৰপিছত তেতিয়া কেইবাজনো আমি একদম নতুন বাকী মানুহখিনি যথেষ্ট বয়সস্থ একদম ইয়াং তেতিয়া কিমান 21-22 হ'ব বোধহয় তাৰপিছত ছমাহ পিছত আমাক ফৰ্মেল পষ্টিং দি দিলে ছাব এডিটৰ সাংঘাতিক কথা আৰু তাতে বাচ্চাউট ৱাজ বৰ্ড এণ্ড আমি তেতিয়া কটনৰ পিছৰ পৰ্যায়ত মই কটনত কাম কৰোঁতে য'ত 1125 বেছি মই তেতিয়া আছাম ট্ৰিবিউনত 3000 দৰমহা পাওঁ ভাবিব নোৱাৰা কথা আকৌ নাইট ডিউটি হ'লে জীপ এখনে থ'বলৈ যায় সাংঘাতিক এক্সাইটিং আৰু একদম ক্লাছ কৰি আমি আহি যাওঁ আৰু মানে মই দেৱই সলনা সলনিকৈ লওঁ সপ্তাহত দুদিনমান নাইট ডিউটিও কৰোঁ মাজৰ পেজবিলাক কৰোঁ ৰাতি থাকিলে কেতিয়াবা ফ্ৰণ্ট পেজৰো দুই এটা কৰিব সুবিধা পাওঁ তেনেকৈ আৰু তো তেনেকৈ আমি মই বোধহয় 88 শেষৰ ফালে জইন কৰিলোঁ আৰু মোৰ পৰীক্ষা শেষ হোৱালৈকে 89 মই দুবছৰমান 90 মই কৰিলোঁ তাত আছাম ট্ৰিবিউনত ৰবীন বৰুৱা ছাৰ ৰিটায়াৰ হ'ল তাৰপিছত আমাৰ ডেকা ছাৰ আহিলে তেওঁ যথেষ্ট উৎসাহিত কৰিছিলে সেই সময়ত কেইবাজনো হেৰি আছিলে ভাল ভাল তেওঁলোকে খুব উৎসাহ কৰে দেখুৱাই দিয়ে কামবিলাক তেনেকৈ তাৰপিছত মই PG কৰাৰ পিছত কটনত পালোঁ মই প্ৰথমে এডহকত লেকচাৰাৰ থাকিলোঁ আকৌ মই 88 বোধহয় আমাৰ ACSৰ হেৰি আছিলে মানে প্ৰিলিমিনাৰী তেতিয়া মানে UPSC ষ্টাইলত হ'ব মই পঢ়ি থকা দিনতে দিয়া কিন্তু তাৰ ৰিজাল্টটো ওলালে সেই 92 মই যেতিয়া কলেজত কাম কৰি আছিলোঁ ময়ো ক'ব নোৱাৰোঁ কিবা কাৰণে এদিন কোনোবাই মোক ক'লে যে আছাম ট্ৰিবিউনত আজি ACSৰ ৰিজাল্ট দিছে তো চালোঁ দেখিলোঁ তাতো একদম নামটো আছে এক্সাইটিং তেতিয়া যে কলেজৰ কাম বাদ দিয়াকৈ ACSত সোমালোঁ তেতিয়া মানে এনেকুৱা চাকৰি বহুতকেইটা হাতত কোনটো এৰিম কোনটো ধৰিম আৰু ঘৰতো ডিভাইডেড দেউতাই যদি কৈছে নালাগে মায়ে কৈছে বা ভণ্টিয়ে কৈছে যে এইটোলৈ যা দেউতাই কৈছে আকৌ কলেজৰ কাম এৰি এইটোত ক'ত যোৱা তাত বেছি ৰিস্ক থাকে তেনেকুৱা কথা কিছুমান থাকে আৰু যিয়ে হওক তাৰপিছত UPSCটো মাজে মাজে দি আছিলোঁ 92 দিওঁতে গম পালোঁ যে অলপ ভালকৈ কষ্ট কৰিব লাগিব তাৰপিছত কেইবছৰমান মই নিদিলোঁ নিদি আকৌ 94-95 খুব ভালকৈ লাগিলোঁ কোচিং নাই গুৱাহাটীতে থাকি মই দিল্লীলৈ যোৱা নাই
পালো 96 পালো এইখিনি কাহিনী তো তেতিয়া আপুনি কোনো প্রশিক্ষণ নহা কয় নিজে পড়াশোনা করে নিজ পড়াশোনা বিএসসি ক্র্যাক করিলে হয় মই দিল্লিলে যেতিয়া মই ভাইবা দিবলৈ গৈছো দ্যাট ওয়াজ সেকেন্ড ভিজিট টু দিল্লি তার আগত মই এক্সকারশনত এবাৰ 88ত বুঝাই গৈছিলো দিল্লিলৈ কিন্তু মোৰ চিনাকি মানুহ এজনে এবাৰ দিল্লীৰ পৰা বহুত কিতাপ আনি দিলে তেওঁ সেই কিতাপ সব পঢ়িলো মই তেনেকৈ আৰু ষ্টাফ কলেজত লাইব্ৰেৰীটো খুব ভাল আছিলে গতিকে মই বন্ধৰ দিনত আহি যাওঁ আহি পেলাই পঢ়োঁ মাজতে কেইদিনমান ছুটিও ললোঁ লৈ পেলাই খুব ষ্টাফ কলেজৰ কিতাপবিলাক কিন্তু পঢ়িলোঁ তাৰ পৰা যথেষ্ট সহায় পাইছিলোঁ তাৰপিছত দিলীপ বৰুৱা ছাৰহঁত আছিলে তেওঁলোকে কিছু আইডিয়া দিছিলে তেনেকৈ এনেকৈ কৰিব লাগে আৰু তেতিয়াৰ পৰা বৰ্তমান এই 2022 চনলৈ আপুনি কি সলনি দেখিলে এই গোটেই পৰীক্ষা চিভিল ছাৰ্ভিচৰ প্ৰিপাৰেশ্যনত বা কম্পিটিশ্যন প্ৰথম কথাটো হ'ল কি চাকৰি কৰি তাৰপিছত ধৰক পষ্টিং আপোনাৰ কৰিমগঞ্জৰ বদৰপুৰ তাৰপিছত ধৰক মঙলদৈত পষ্টিং মই যেতিয়া ইউ পি এছ চি দিছোঁ মোৰ পষ্টিং তেতিয়া মঙলদৈত কোনো কোচিং নাই ভালকৈ আইডিয়া নাই খালি পঢ়ি গৈছোঁ প্লাছ মই যিটো কোৰ্চ ভিজিট কৰিছোঁ অল্ড কোৰ্চ এটা কৰিছোঁ হয়তো তাৰ মানে 20% যিটো ইউ পি এছ চি তাৰ লগত নিমিলে কথাবিলাক নতুন কোৰ্চটো তাৰ পিছত আহিছে তো এক ধৰণৰ বলিয়ালি বুলি ক'ব লাগিব সেইটো এটা এক ধৰণৰ বলিয়ালি মোৰ পাওঁতে সেইকাৰণে দেৰি হৈছে কিন্তু যিকোনো ছাকচেছৰ বলিয়ালি নহ'লে নহয়ো আপুনি এই যে ধৰক হাত ভৰি নোহোৱা মানুহে যে এভাৰেজ বগাইছে এক ধৰণৰ মেডনেছ এক ধৰণৰ মানে কিলাৰ ইনষ্টিংক্ট এটা থাকিব লাগিব আৰু পিছলৈ মোৰ এনেকুৱা এটা আহিল যে ইউ পি এছ চি টু ইউ পি এছ চি ট্ৰাই কৰিমেই প্লাছ এইটো কৰিব নোৱাৰি নেকি যে অসমত থাকি ইউ পি এছ চি ক্লিয়াৰ কৰা সেইটো এটা চেলেঞ্জ হিচাপে ল'ব লাগে গতিকে মই তেনেকৈও ল'লোঁ চাওঁচোন পাৰেনে নোৱাৰে তেনেকুৱা আৰু এতিয়াতো পৰীক্ষাবিলাক হেৰি হৈছে যথেষ্ট প্লাছ আজিকালি নেট আছে নহয় আপোনাৰ হাতত যিকোনো বস্তু আপুনি থিতাতে পাই যায় আমাৰতো সেইটো সুবিধা নাছিলে প্লাছ মই ইউনিভাৰ্চিটি এৰি আহিলোঁ মোৰ অকল লাইব্ৰেৰীত এতিয়া ষ্টাফ কলেজৰ লাইব্ৰেৰী মোৰ তেনেকুৱাও নাই হেৰি নাই সুবিধা নাই আৰু আজিকালিতো পৰীক্ষাৰ ছিষ্টেমবিলাক অলপ সলনি হৈছে আজিকালি চি ছেট আহিছে আমাৰ সময়ত অপশ্যনেল দুখন এনেকৈ প্ৰায় 1800 মাৰ্কছৰ হেৰি হয় পৰীক্ষা হয় এতিয়া শুনিছোঁ অলপ মাৰ্কছবিলাক কমিছে মানে মেইনছৰ এখনেই পেপাৰ তেনেকুৱা আৰু অলপ কোৱান্টিটি এপটিটিউড টেষ্ট অফ ৰিজনিং এইবিলাকৰ ওপৰত বেছি গুৰুত্ব দিয়ে কিন্তু টাফনেছটো থাকিব পৰীক্ষাটো যথেষ্ট কঠিন তেতিয়াও আছিলে এতিয়াও আছে আৰু আপোনাৰ প্ৰথম পষ্টিং ক'ত থকা বুলি ক'লে মোৰ প্ৰথম যেতিয়া আই পি এছত আমাৰ ডিষ্ট্ৰিক্ট ট্ৰেইনিং হয় তেতিয়া মোৰ মঙলদৈত হৈছিলে পল্লৱ ভট্টাচাৰ্য ছাৰ তেতিয়া হেৰি আছিলে আৰু আমাৰ ৰোল মডেল পল্লৱ ভট্টাচাৰ্য ছাৰ আছিলে ছাৰ এছ পি আছিলে এছ পি আছিলে আৰু তাৰ আগতো ছাৰক মই কৰিমগঞ্জত পাইছিলোঁ ছাৰৰ কথা শুনিছোঁ নগাঁৱত আছিলে যে ছাৰৰ নিচিনা হ'ব লাগে আই পি এছ অফিচাৰলৈ তেনেকুৱা একদম চবে ভালো পায় চবে ভয়ো কৰে তেনেকুৱা আৰু মই এইটো বিশ্বাস নকৰোঁ যে পুলিচক ভয়ো কৰিব নালাগে আমি মাক দেউতাকক যেনেকৈ এটা ভয় মিশ্ৰিত শ্ৰদ্ধা কৰোঁ সন্মান কৰোঁ সেই বস্তুটো থাকিব লাগে তো ভয় নাথাকিলেতো চুৰ ডকাইত আপোনাৰ মূৰত উঠি যাবগৈ ভয়টো থাকিব লাগিব ভালো পাব লাগিব গতিকে ছাৰ আমাৰ ৰোল মডেল আছিলে তাৰপিছত মোৰ ইমানেই ভাগ্য ভাল যে ছাৰৰ লগতে পালোঁ আৰু প্ৰায় 7 মাহমান ছাৰৰ লগত আমি মই ডিষ্ট্ৰিক্ট ট্ৰেইনিং কৰিলোঁ মঙলদৈ দৰঙত আনডিভাইডেড দৰং ডিষ্ট্ৰিক্ট আছিল তাৰপিছত আমি আকৌ এন পি এলৈ গ'লোঁ সেইখিনি সময়ত এটাচমেণ্ট থাকে পাৰ্লিয়ামেণ্ট এটাচমেণ্ট থাকে পেৰামিলিটাৰী ফৰ্চৰ লগত এটাচমেণ্ট থাকে এইবিলাক কৰি ঘূৰি আহি ফাৰ্ষ্ট পষ্টিং মোৰ এছ ডি পি অ' মাজুলীত মই 1.5 বছৰ থাকিলোঁ তাৰপিছত এডিশ্যনেল এছ পি মই শোণিতপুৰত থাকিলোঁ আকৌ কিবা এটা কাৰণ মোক আকৌ যোৰহাটলৈ আকৌ লৈ গ'ল এডিশ্যনেল এছ পি কৰি তো দুইখন ডিষ্ট্ৰিক্টত মই বোধহয় 6 মাহমান আছিলোঁ খুব কম সময়তে মই আকৌ এছ পি গোৱালপাৰা পালোঁ গোৱালপাৰা ফাৰ্ষ্ট ডিষ্ট্ৰিক্ট মোৰ গোৱাল তাৰপিছত গোৱালপাৰা বঙাইগাঁও গুৱাহাটীত বি আই অ' তাৰপিছত লখিমপুৰৰ এছ পি তাৰপিছত গুৱাহাটী চিটি এছ পি 2.5 বছৰ তাৰপিছত মই এছ বিলৈ আহিলোঁ এছ বিৰ দুটা এছ পিৰ মই চাৰ্জত আছিলোঁ এছ পি জি আৰু এছ পি ই তাৰপিছত আকৌ কোকৰাঝাৰলৈ গ'লোঁ কোকৰাঝাৰত থকা অৱস্থাত মই চি বি আইলৈ গুচি গ'লোঁ চি বি আইত 6 বছৰ থাকিলোঁ তাৰপিছত যেতিয়া মই ঘূৰি আহিলোঁ তেতিয়া মই আই জি প্ৰমোশ্যন হৈ গ'ল গতিকে মই ডি আই জিটো তাতেই থাকি গ'ল মানে হেৰি হ'ল আৰু মই চি বি আইত থাকোঁতে গোৱালপাৰা সম্পৰ্ক মোৰ পত্নীৰো ডি চি হিচাপে প্ৰথম ডিষ্ট্ৰিক্ট গোৱালপাৰা গোটেই গোৱালপাৰাৰ লগত সেই সময়ত আপুনি যদি দুই এটা আমাক উদাহৰণ ঘটনা দাঙি ধৰে শ্ৰোতাসকলক নিশ্চয় আপোনাৰ অভিজ্ঞতাৰ বিষয়ে বা ৰখাল ঘটনা আপোনাৰ কৰ্মজীৱনত মানে প্ৰথম এছ পি হিচাপে সেইখিনি সময়ত এটা হৈছিল আপোনালোকৰ মনত আছে মোৰ 2000 চনত গোৱালপাৰা এছ পি সেই সময়ত এটা আহিছিলে যে হিন্দী ভাষী লোকৰ ওপৰত এটা আক্ৰমণ চলিছিলে সন্ধিয়া মানে বা প্ৰায় ঠাইতে এনেকুৱা হেৰি হৈছিলে উজনি অসমত হ'ল গোৱালপাৰাৰ নদীখনৰ সিপাৰে বঙাইগাঁও বঙাইগাঁৱত দেৱালীৰ সময়ত মই দুৰ্গা পূজাৰ সময়ত গৈ পেলাই অক্টোবৰত প্ৰথমে হেৰি তাত যোগদান কৰিছিলোঁ নৱেম্বৰত সেইটো হ'ল একেটা সন্ধিয়াতে 3টা ঘটনা হ'ল 21টা মানুহ মাৰিলে তেতিয়া আমালৈ খুব ৱায়াৰলেছ মেছেজ যায় সদায় ডি জি পি তেতিয়া হৰে কৃষ্ণ ডেকা ছাৰ আছিলে
আৰু তেতিয়া হেৰি বুলি কয় আই জি অপছ বুলি কয় জি এম শ্ৰীবাস্তৱ ছাৰ আই জি অপছ আছিলে দিলীপ বৰা ছাৰ মোৰ ডি আই জি আছিলে খুব মানে প্ৰত্যেক দিনাই খবৰ লয় আৰু গোৱালপাৰা খুব হটবেডত আছিলে তেতিয়া সেইখিনি সময়ত কাৰণ এতিয়া ট্ৰানজিট ৰুট আছিলে মেঘালয় হৈ পেলাই বাংলাদেশলৈ কাৰণ তাৰপিছত সেই ভূটানৰ পৰা ইফালে অহা যায় আৰু সকলো ধৰণৰ সন্ত্ৰাসবাদী আছিলে সেইখিনি সময়ত এন ডি এফ বি আছিলে তাৰপিছত বি এল টি আছিলে ইফালে ৰাভা নেশ্যনেল এইটো আছিলে গতিকে বিভিন্ন ধৰণৰ আছিলে কিন্তু এইটো হয়তো মোৰ টীম ৱাৰ্ক মোৰ এজন খুব এবল এডিশ্যনেল আছিলে শিল বুলি পিছত তেওঁক সন্ত্ৰাসবাদীয়ে ডিমা হাছত হেৰি হয় গুলি কৰি মাৰে তেওঁ খুব ভাল ল'ৰা আছিলে যিধৰণে তেওঁৰ কলম চলিছিলে সেইধৰণে তেওঁৰ বন্দুকো চলিছিলে আৰু খুব চাইলেণ্ট ৱাৰ্কাৰ আছিলে যাৰ মোৰ মানে মেণ্টেলিটিৰ তেওঁৰ মিলে ৰাতিটো অপাৰেশ্যন কৰিব দিনত খুব ধীৰে ধীৰে স্থিৰে সেইজন মানুহ অফিচত কাম কৰি থাকে তো শিলক মই মানে আমি হেৰুৱালোঁ খুব দুখ লাগে পৰিয়াললৈ সমবেদনা সদায় থাকিব আৰু খুব ভাল ভাল মোৰ টীমটো আছিলে এজন চি আৰ পি এফ কমাণ্ডেণ্টজন ভাল আছিলে মোৰ ওচৰ চুবুৰীয়া ডিষ্ট্ৰিক্ট বঙাইগাঁও তিনিটা ঘটনা হ'ল যদিও গোৱালপাৰাত আমি একো হ'ব নি মানে গোৱালপাৰাত কোনো ধৰণৰ ঘটনা নহ'ল আৰু খুব মানে আমি গোটেই দিন ৰাতি চৌবিছ ঘণ্টা সম্পূৰ্ণ মানে একো চাকোঁ তাৰপিছত আঢ়ৈ মাহ পিছত মোক আকৌ বদলি কৰি দিলে সেইকাৰণে বঙাইগাঁৱলৈ মোক ক'লে যে এইটো মানে মোৰ ৰেচপনচিবিলিটি তালৈ যাব লাগে মই তাত গুচি গ'লোঁ তেতিয়া আৰু সেই সময়ত চাগে প্ৰত্যাহ্বানো আপোনালোকৰ অধিক আছিলে অধিক আছিলে অধিক আছিল কাৰণ সকলো ধৰণৰ কথা আছিলে যে আপুনি অপাৰেশ্যনটো কৰিব লাগিব তাত কোনো ধৰণৰ যাতে ভুল নহয় সেইটোও চাব লাগিব ৰাইজকো লগত ৰাখিব লাগিব এনেকুৱাও হ'ব নালাগে যে ৰাইজ আপোনাৰ পৰা আঁতৰি যায় সেইটোও হ'ব নালাগে আৰু সকলো ধৰণৰ হেৰি প্লাছ পুলিচৰ যিটো মৰাল সেইটো খুব আপ ৰাখিব লাগিব কোনো ধৰণৰ যাতে তেওঁলোকে ভয় নাখায় তেনেকুৱা কথা গতিকে এছ ডি পি অফ মাজুলীৰ পৰা হয় এতিয়া এডিশ্যনেল ডিৰেক্টৰ জেনেৰেল পুলিচ এছ বিৰ এই সমগ্ৰ যাত্ৰাত আপুনি পুলিচিং ব্যৱস্থাত কি কি পৰিৱৰ্তন দেখিলে সেই সময়ত কি ধৰণৰ আছিলে ৰাইজৰ লগত এটাচমেণ্ট কি ৰাইজে কিদৰে আপোনালোক আঁকোৱালি লৈছিলে বৰ্তমান কি পৰিৱৰ্তন প্ৰথমটো হৈছে কি ক্ৰাইম যিটো মানে অপৰাধৰ ধৰণটো খুব বদলি হৈছে এতিয়া কাৰণ ধৰক তেতিয়া লাহে লাহে এতিয়া মোবাইল নেটৱৰ্ক আহি গ'ল চাইবাৰ স্পেচটো তেতিয়া ইমান ইউজ হোৱা নাছিলে নাছিলে এক প্ৰকাৰে কাৰণ মই প্ৰথম মোবাইল লৈছোঁ 2002 চনত যেতিয়া মই এছ পি চি টি হওঁ তাৰ আগত মই মোবাইল ফোন ব্যৱহাৰ কৰা নাই তাৰ আগতে মই যেতিয়া প্ৰৱেশনত আছিলোঁ জয়নাথ শৰ্মা ডাঙৰীয়াৰ হাতত এটা ডাঙৰ মোবাইল এটা দেখিছিলোঁ আমি খুব চাওঁ আৰু অ' এইটো মোবাইল এনেকৈ ব্যৱহাৰ কৰে আৰু একদম ডাঙৰ মোবাইল এটা গতিকে আমি মোবাইল তেতিয়া চাইবাৰ স্পেচটো নাই এতিয়াতো যিকোনো ক্ৰাইমৰ লগত আপুনি দেখিব চাইবাৰ স্পেচটো জড়িত হৈ আছে একটো ফ্ৰড বা যিকোনো হেৰি হওক মহিলাৰে হওক বা শিশুৰে কিবা এটা অপৰাধ হওক প্ৰপাৰ্টি অফেন্সেছ হওক এইবিলাকৰ খুব চাইবাৰ স্পেচটো এতিয়া সাংঘাতিক ধৰণে ব্যৱহাৰ কৰে যিকোনো হেৰিয়ে সেইটো এটা আছে আৰু অপৰাধৰ ধৰণটো মানে ট্ৰেডিশ্যনেল ক্ৰাইমবিলাক লাহে লাহে বেলেগলৈ গৈছে হত্যা ধৰ্ষণ এইটো অলপ কম আছিলে অলপ বোধহয় মই ভাবোঁ আজিতকৈ 20-25 বছৰ মানুহ কিছু হ'লেও গড ফেয়াৰিং আছিলে চোৰ টোৰ সোমালেও ডকাইতি কৰিলেও কাৰোবাৰ মূৰত মৰিয়াই দিছে কিবা এটা বেলেগ কথা এতিয়াতো ডাইৰেক্ট মাৰি দিয়ে মানুহ মানে আনকি সেই হেৰিটো হৈছে আৰু মানুহৰ যিটো আইনৰ প্ৰতি ভয় সেইটো লাহে লাহে কমিছে সেইটো কমিছে আৰু এটা আছিলে কি যে ছ'চাইটিত যে এই মানুহজনক পুলিচে ধৰিছে জেললৈ গৈছে এটা ছ'চিয়েল ষ্টিগমা এটা থাকে বৰ লাজৰ কথা এই লাজটো এতিয়া একেবাৰে নাইকিয়া হৈছে মই দেখিছোঁ মানে মানুহে কেয়াৰেই নকৰে হ'ব জেললৈ যাম সেইটো এটা হৈছে তাৰমানে এই যিটো এটা শ্লেকনেছ সকলোতে হৈছে আমাৰ পৰিয়ালবিলাকতো সেইটো হৈছে মানুহৰ সম্পৰ্কৰ মাজতো হৈছে যিকোনো ইনষ্টিটিউশ্যনবিলাকৰ মাজতো হৈছে ধৰক আজিৰ পৰা 25 বছৰ আগত শিক্ষক এজনৰ এগেইনষ্টে আপুনি কিমান শুনিছে সাংবাদিক এজন চৰকাৰী বিষয়া এজন খুব কম দুই এটা ক'ৰবাত ওলাই এইটোৱে বহুদিন চলিছে কিন্তু প্ৰত্যেক দিনাই এনেধৰণৰ আপোনাৰ ধৰক ওলাই আছে মানুহে লাজ নকৰে ভয় নকৰে শংকা নকৰে সেই এটা হৈছে গতিকে পুলিচৰ কামটো খুব চেলেঞ্জিং হৈছে সেইটো এটা ছেকেণ্ড কথা হ'ল কি মানুহৰ জীৱন ধৰা পদ্ধতিটো খুব ফাষ্ট লাইফত হৈছে এতিয়া আপুনিয়ে ধৰক আজি দিল্লীলৈ যাব এই মুহূৰ্তত খবৰ আহিলে আপুনি এয়াৰপৰ্টলৈ বা ক'তো যাব নালাগে মোবাইলত টিপিলে আপোনাৰ বুকিংটো হৈ তাৰপৰা আপুনি টিপছ অফ দি মানে ফিংগাৰ টিপছতে আপোনাৰ চব হৈ যায় খুব ফাষ্ট লাইফ হৈছে যিকোনো বস্তু আপোনাৰ এতিয়া খাবলৈ মন গ'ল আপোনাৰ লগত এতিয়া মধুমিতা বহি আছে আজি দেৰি হৈছে ইয়াতে গোটেই খাবলৈ আপোনাৰ যদি আপুনি ঘৰত বনাব নালাগে ৰান্ধিব নালাগে আপুনি কৈ দিয়ক আপুনিও ঘৰ পাব চুইগিয়ে আপোনাৰ খোৱাটো আনি দিব এই যে লাইফ এটা যে ইমান ফাষ্ট লাইফ হৈছে এক্সপেক্টেশ্যনটো মানুহৰ বাঢ়িল মানুহে ভাবে অপৰাধ এটা হ'লে পুলিচেও ইমান ফাষ্ট মানে হেৰি কৰিব লাগে কাৰোবাৰ ল'ৰা এটা হেৰাইছে কাৰোবাৰ ঘৰত কিবা এটা হৈছে বস্তু এটা চুৰ হৈছে মোবাইল এটা হেৰাইছে এটা মোবাইল হেৰুৱা এটা ডাঙৰ সমস্যা মুহূৰ্ততে মানুহে ভাবে মোবাইলটোতো বাজি হৈ আছে ৰিং হৈ আছে কেলৈ পুলিচে ধৰিব পৰা নাই কিন্তু আমাৰ যিটো মানে স্পেচিয়েলি মিডিল লেভেল বা লোৱাৰ লেভেলৰ যিটো তৎপৰতাটো হওক বা তেওঁলোকৰ তৎপৰতাই হওক তেওঁলোকৰ ট্ৰেইনিঙেই হওক মাইণ্ডছেটেই হওক সেইটো সেই হিচাপে ইমান আপোনাৰ হেৰিলৈ অহা নাই সেইখিনি কৰিবলৈ আপোনাৰ বহুত সময় এইমাত্ৰ যিটো বিষয়ে আপুনি ক'লে যে সম্ভৱ মানুহৰ আইনৰ প্ৰতি ভয় কমি গৈছে বা ফিয়াৰ অফ ল এইটো কৈছে যে হ্ৰাস হৈছে এই বিষয়টো আপোনালোক চিন্তিত নকৰেনে ডেফিনেটলি ডেফিনেটলি কাৰণ
আজিৰ দিনত আপুনি ইমান শিক্ষিত হৈছে আপোনাৰ অধিকাৰৰ বিষয়ে সৰু সৰু কথাত আপুনি লাজ নকৰে আজিকালি চাব হাজবেণ্ড ৱাইফৰ কাজিয়া লাগিলেও কোনোবাই সেই ধৰণা দি দিয়ে বা আপোনাৰ ছচিয়েল মিডিয়াত দি দিব মোক মাৰপিট কৰিছে মানে এইটোৱে কি বুজায় মই কাকো দুখ দিব যোৱা নাই যে আপুনি আপোনাৰ অধিকাৰৰ বিষয়ে ইমান সচেতন ভাল কথা ঠিক আছে কিন্তু হেলমেটটো পিন্ধিবলৈ আপোনাক অৰ্ধশিক্ষিত বা ক্লাছ এইটলৈ পঢ়া এটা মানে কনষ্টেবল এজনে কিয় ক'ব লাগে কিয় ক'ব লাগে আপুনি ছিট বেল্ট বান্ধক কিয় ক'ব লাগে যে এই ৰাস্তাটো বেয়া ইয়াত এক্সিডেণ্ট হ'ব আপুনি স্পীডত নচলাব তো আমাৰ এটা মানে ডাবল ষ্টেণ্ডাৰ্ড এটা এইটো দেখি মই খুব ব্যথিত হওঁ কেতিয়া খুব ভাল ভাল মানুহে মোক ফোন কৰে বুজিছেনে হেলমেটটো নিপিন্ধাৰ কাৰণে আপোনাৰ এই পুলিচৰ মানুহজনে মোক ইমান বেয়াকৈ ক'লে মই মনে মনে কওঁ যে আপোনাক বেয়াকৈ নকৈ কাক ক'ব আপুনি এজন শিক্ষিত মানুহ আপোনাকতো লকআপত ভৰাই থ'ব লাগে এজন শিক্ষিত মানুহ আপুনি জানিব লাগে যে আপোনাৰ হেলমেটটো আপোনাৰ মূৰৰ কাৰণে পুলিচজনৰতো মূৰটো হেৰি নকৰ নবচাই নহয় এক্সিডেণ্ট হ'লে আপুনি হেলমেটটো পিন্ধা নাই আকৌ বেয়াকৈ কৈছে তাৰপিছত আপুনি কৈছে যে কাৰণ তাৰোতো খং উঠে আপুনি 20 লাখ টকীয়া 22 লাখ টকীয়া গাড়ী এখন চলাই আছে অতি শিক্ষিত মানুহ দামী মোবাইল হাতত দামী বান্ধৱীৰ ওচৰত বহি আছে অথচ আপুনি ছিট বেল্টৰ নামাৰ সেইটো তাৰ আৰু গাড়ীখনৰ চব বস্তু আপুনি ইউজ কৰি আছে আপুনি মানে মিউজিক ছিষ্টেম চলাই থৈছে এচি চলাই থৈছে কিন্তু ছিট বেল্টটো যিটো আটাইতকৈ আপোনাৰ প্ৰয়োজন আপোনাৰ আটাইতকৈ প্ৰিয় বস্তু ব্যক্তি এজনৰ আটাইতকৈ প্ৰিয় বস্তু তেওঁৰ দেহা কাৰণ আমাৰ কথাতে কয় দেহা থাকিলে বেহা বুলি কিন্তু আমি সেই দেহাটোৰ চিন্তা নকৰোঁ সেইকাৰণে মুম্বাইত মই দেখিছোঁ লিখিত হয় আখিৰ চিৰ আপকাহে মানে আপোনাৰ মূৰটো আফটাৰ অল আপোনাৰ গতিকে এই যে মানুহবিলাকৰ ডাবল ষ্টেণ্ডাৰ্ড আৰু এটা বস্তু আমাৰ ইয়াত আমাৰ এই পাৰ্টটোত বিশেষকৈ মই দেখিছোঁ আইন ভংগ কৰাটো এটা বাহাদুৰীৰ লক্ষণ বুলি ভাবিলে খুব বেয়া কথা হৈছে মানে যিকোনো আইন এটা বনালে প্ৰথমে চাব সুৰুঙাটো ক'ত কেনেকৈ তাক মানে হেৰি কৰিব অথচ আইন মানাটো বেছি সহজ জীৱনটো বেছি স্মুথ হয় আপুনি কম হেৰিত থাকিব যেনেকৈ এটা কথা কয় যে সততাৰ ৰাস্তাত খোজকাঢ়িবলৈ ভাল ভাল কিয় বোলে তাত ট্ৰাফিক জাম নাই ঠিক তেনেকৈ আইন মানাৰ যিটো জীৱন আইন যদি মানি চলে আপুনি চলিবলৈ বৰ ভাল সহজ আপোনাৰ কাৰণ তাত ট্ৰাফিক জাম কম আইন ভংগকাৰী মানুহৰ সংখ্যা বেছি আমি আইনটো ভংগ কৰি আমি যিটো টেনশ্যন লওঁ এই পুলিচে ধৰিব নেকি এইটো হ'ব নেকি কিয় লওঁ আইন মানি চলিলে কি অসুবিধা আমাৰ কাৰণে কৰা হৈছে আইন যিসকলে বনায় তেওঁলোকৰতো কথা নাই তেওঁলোকেতো মানুহৰ কথা ভাবিব লাগিছে গতিকে মানি চলিলে হ'ল সেই কামটো নকৰে আৰু নকৰেতো নকৰে এইটো বাহাদুৰীয়ে দেখুৱায় তেনেকুৱা আমি ব্যক্তিগত বিষয়লৈ আহোঁ আপুনি চাকৰি জীৱন অব্যাহত ৰাখিছে বিভিন্ন পদবীত আপুনি কাম কৰি আছে সুখ্যাতিৰে ব্যক্তিগতভাৱে আপুনি কি কাম কৰি ভাল পায় মানে হীৰেণ চন্দ্ৰ নাথ এগৰাকী সাহিত্যিক হিচাপে গায়ক হিচাপে গীতিকাৰ হিচাপে গান নাগাওঁ মই গান শুনি খুব ভাল পাওঁ আৰু মানে গান শুনাত মানে মই একদম কি বুলি কওঁ অমনিভৰাজ বুলি যে কয় মানে কি গান নুশুনো আপুনি ক'ব পাৰে কেতিয়া মই সেইটো তেলেগু মালায়ালমো শুনিছোঁ কাৰণ তাৰ মিউজিকটো মই ভাল পাইছোঁ আৰু অসমীয়া বেংগলী উৰিয়া বাংলাদেশৰ যি হেৰিখিনি তাৰপিছত আপোনাৰ নৰ্থ ইষ্টৰ যিখিনি সেইখিনি মই খুব শুনো কাৰণ বুজিও পাওঁ হিন্দীটো কোনোৱেই কোনো কথা নাই ইংলিছ নাম্বাৰ এসময়ত মানে বব ডিলান চিলান খুব শুনিছিলোঁ আজিকালি বেছি খুব কমিছে এতিয়া নতুনবিলাক অলপ দিগদাৰ হয় শুনিবলৈ তেনেকুৱা আৰু কিন্তু কাণ্ট্ৰি ছংবিলাক শুনি ভাল পাওঁ ভূপেন হাজৰিকাৰ কথাটো নাইয়ে মোক যদি কয় যে আপুনি যদি ক'ৰবালৈ যাবলগীয়া হয় কি লৈ যাব তেতিয়া মই প্ৰথম কথাটো ক'ম যে ভূপেন দাৰ বা জয়ন্ত হাজৰিকাৰ কেইখনমান হেৰি মানে কেছেট লৈ মই যাম তেনেকুৱা কথা গতিকে খুব ভাল পাওঁ সেইটো এটা আৰু ৰাতি মই খুব শুনো গান মোৰ এইটো এটা ডাঙৰ ৰিলেক্সেশ্যন মোৰ ঘৰতো জানে যে এতিয়া আধা ঘণ্টা 45 মিনিট তেওঁ শুনিব আৰু মানে কাৰণ মই হেডফোন লগাই শুনো বা কেতিয়াবা এনেই শুনিলে ঘৰত কৈ যে হেডফোনটো লগাই লোৱা কাৰণ বেলেগৰ দিগদাৰ হয় সেইটো আৰু বিভিন্ন ধৰণৰ শুনো কিন্তু ৰাতি বিশেষকৈ লাইট মিউজিক ছেমি ক্লাছিকেল মিউজিক ভজনবিলাকো শুনো কেতিয়াবা ৰবীন্দ্ৰ সংগীত মোৰ বৰ প্ৰিয় আৰু এটা মোৰ চখ আছে একেটা গানকে বেলেগ বেলেগ গায়কে কি ধৰণে গাইছে শুনি থাকোঁ মই আৰু যদি আপুনি মোক সোধে মই বোধহয় এইটো এটা এক্সপাৰ্ট কমেণ্ট এটাও দিব পাৰিম যে ক'ত কোনে মাত্ৰাটো হেৰি কৰিছে ভাঙিছে ক'ত কোনে মানে একচুৱেল মই নাজানো সেইটো কি বুলি কয় কিন্তু তেওঁ যে ইয়াত বোধহয় ভুল কৰি গৈছে যেনেকৈ ৰবীন্দ্ৰ সংগীত যদি এতিয়া ৰেজৱানা চুলতানাই যদি গাইছে বা নতুন ছোৱালী এজনে গাইছে মই কৈ দিব পাৰিম ক'ত তুমি ৰবি নীৰবি এই গানটোত ক'ত তেওঁ ভুল কৰিছে মানে ইমানেই মই শুনি থাকোঁ মানে ঠিক তেনেকৈ জয়ন্ত হাজৰিকাৰ গান এটাও মানে একেজন মানুহে একেটা গানকে ঠিক তেনেকৈ জ্যোতি সংগীত এটা বা ৰাভা সংগীত এটা বিভিন্ন ভূপেন দাই কেনেকৈ গাইছিলে পিছৰ পৰ্যায়ত কোনে গাইছে আগৰ জুবিনৰ এটা বেলেগ এটা ধাৰা আছে একেখিনি গান গোৱাৰ বা কমলানন্দ ভট্টাচাৰ্যৰ গানবিলাক বিলে বিলত তীৰে বিৰাই সেইটো গানকে বিভিন্নজনে কেনেকৈ গাইছে তো এইটো এটা মোৰ চখ বিশেষকৈ মই দূৰলৈ যেতিয়া যাওঁ একেটা গানকে মই 3-4 বাৰ বিভিন্নজনৰ কণ্ঠত শুনিবলৈ ভাল পাওঁ সেইটো এটা আৰু পঢ়োঁ পঢ়িবলৈ এতিয়া কিন্তু সময়টো বৰ কম এইটোৱেই কাৰণ দিনভৰটো ফাইলছবিলাক চোৱা হয় কিন্তু তথাপি মই আই এম এন এভ'ড ৰিডাৰ খুব ভাল পাওঁ আৰু মোৰ প্ৰিয় লিখক হ'ল ৰাস্কিন বণ্ড তেওঁৰ কোনো এখন কিতাপ মই বাদ দিয়া নাই আজিলৈকে মই পঢ়িছোঁ তেওঁ আৰু আপোনাৰ কিছুদিন পূৰ্বে ৱাজবীৰ হুছেন এখেতৰ জ্যেষ্ঠ সাংবাদিকসকলে জানো আপোনালোকে আপোনালোকে এখন গ্ৰন্থ সংকলন প্ৰকাশ কৰিলে সেইখনৰ বিষয়ে জনাব নেকি কি পৰিৱেশ সেইখন আছাম এণ্ড এথনিক মোজাই তাৰমানে এই ধাৰণাটো কেনেকৈ আহিলে মই 2000
19 ডিমাপুরলৈ গৈছিলে তাত মানে হেৰি হৈছিলে নৰ্থ ইষ্ট ডিজিআইজিছ কনফাৰেন্স সো বিভিন্ন কথাৰ মাজতে বিভিন্ন সমস্যা আলোচনা কৰা হৈছে কন্ট্ৰাগটৰ সমস্যা ক্ৰাইম বিলাকৰ কথা জুভেনাইল ডেলিনকুয়েন্সি তাত এটা কৈছিলে যে আমাৰ কথাবিলাক অসমৰ বাহিৰত মানুহে গম নাপাওঁ আমি খুব সঘনাই কওঁ আৰু দিল্লী তেনেকৈ কয় তেতিয়া আমাক কৈছিলে যে আমি হেৰি কৰিব পাৰোঁ নেকি অসমৰ যিখিনি এথনিক কমিউনিটি সেইখিনি লিখিব পাৰোঁ নেকি লিখি পেলাই কিতাপ আকাৰে প্ৰকাশ কৰিলে বহুত মানুহে গম পাব আমাৰ অসমৰ মানুহ বহুতে নাজানে প্ৰেজেণ্ট জেনেৰেশ্যনটো একেবাৰে নাজানে তেতিয়া এই ধাৰণাটো মোৰ মনলৈ আহিলে মই দুই এজন প্ৰকাশকৰ লগত কিতাপ কথাও পাতিলোঁ যে এনেকৈ যদি কৰিলে চপাব পাৰি নেকি তো দুই এজনে ক'লে যে এনেকৈ ক'তনো এইবোৰ কিতাপ পঢ়িব আপুনি আপোনাৰ এক্সপিৰিয়েঞ্চৰ পৰা কিতাপ লিখক এইবিলাকহে পঢ়িব মানে মোৰ সেইটো প্ৰব্লেম হ'ল তেতিয়া ৱাজবীৰ হুছেইন এদিনা এদিন মোৰ ইয়ালৈ বেলেগ এটা কিবা কামত আহিছিল মোৰ অফিচলৈ আহি পেলাই বহিলে তেতিয়া কিবা কথা পাতিলে ৱাজবীৰক ক'লোঁ ৱাজবীৰ আই হেভ এন আইডিয়া আপুনি কি কয় কৈছে কি কওকচোন তেতিয়া মই ক'লোঁ এনেকুৱা একদম একে আশাৰে ৱাজবীৰে হেৰি কৰিছোঁ এক্সেলেণ্ট আইডিয়া তাৰপিছত ক'লে যে মই অলপ আইডিয়া অলপ আপুনি হেৰি কৰক দুই তিনিদিন পিছত আমি লগ ধৰিম ৱাজবীৰে অৰুণাব বুলি তেওঁৰ এছিষ্টেণ্ট এজন তেওঁলোক লৈ আহিলে সহযোগী কথা পাতিলোঁ তাৰপিছত আমি এসপ্তাহৰ ভিতৰত ঠিক কৰি পেলালোঁ যে আমাৰ কি জনগোষ্ঠী আছে সকলোৰ ওপৰত লিখিব কিন্তু লিখাটো লিখিব সেই জনগোষ্ঠীৰ এজন এক্সপাৰ্টে লিখিব যেনেকৈ আহোমসকলৰ ওপৰত যোগেন ফুকন ছাৰে লিখিছে চাহ জনগোষ্ঠী বা আদিবাসীসকলৰ ওপৰত আমাৰ লুই চাইণ্ডে লিখিছে তেনেকৈ ডিমাচাসকলৰ ওপৰত উত্তম বাথাৰীয়ে লিখিছে একদম এক্সপাৰ্ট যাতে তাত কোনো কণ্ট্ৰভাৰ্চি নহয় তো এনেকুৱা হ'ল কৰি পেলাই 9 মাহমান সময় লাগিল আমাৰ আমি 20 জনগোষ্ঠীৰ ওপৰত লিখিছোঁ আৰু লিখা হৈছে আৰু এইখিনি অকণমান এডিট কৰি দিবলগীয়া আছে দুবাৰ তিনিবাৰ পঢ়ি যাতে কাকো কোনো ধৰণৰ ক্ষুণ্ণ কৰা তেনেকুৱা শব্দ তাত ব্যৱহাৰ কৰা নহয় তাৰ বাহিৰেও কিতাপখনত বাকী জনগোষ্ঠীসকলৰ বিষয়ে সৰু সৰুকৈ সম্যক জ্ঞান দিয়া হৈছে আৰু লিখা মেলাৰ ক্ষেত্ৰত আৰু নতুন পৰিকল্পনা আপুনি ক'লে অভিজ্ঞতাৰ বিষয়ে নিশ্চয় লিখিব লাগে পিছলৈ চাওঁ এতিয়া ভাৱ আছে কিন্তু কথা হ'ল প্ৰথম কামটো হ'ল মই য'ত আছোঁ মানে এৰিষ্টটলে যিটো কৈছিলে যে আপোনাৰ নিজৰ যিটো মানে ষ্টেচন অফ ডিউটি যিটো এইটো প্ৰথম 1 নম্বৰত সেইটো আহিব গতিকে মই এতিয়া পুলিচত চাকৰি কৰোঁ মই 4টা ডিপাৰ্টমেণ্ট চাই আছোঁ গভৰ্ণমেণ্টৰ ইণ্টেলিজেঞ্চ চাওঁ ছিকিউৰিটি চাওঁ চি এম ভিজিলেঞ্চ এছ টি এফ গতিকে মোৰ প্ৰধান কাম হ'ব তাত এতিয়া গতিকে মোৰ কনচেনট্ৰেশ্যনেই 4টা ডিপাৰ্টমেণ্ট তাৰ মাজে মাজে ফাকে ফাকে যিখিনি সময় ওলাই আহে সেইটো সময় লাগিব পৰিকল্পনা আছে চাওঁ কি হয় দুই এটা কৰিম মই কিন্তু মোৰ মানে কৰিলে এইটো কৰিম যে অসমৰ বস্তুবিলাক বাহিৰৰ মানুহে যাতে বুজি পায় যেনেকৈ আমাৰ তেনেকুৱা আমাৰ এতিয়া বহুত মানুহে এতিয়া বিৰুবালা ৰাভাৰ কথা কিছুমানেতো জানে এতিয়া হেৰি পোৱাৰ পিছত ৰবি কান্নান তেখেত চাউথৰ মানুহ তেওঁ কেঞ্চাৰৰ ওপৰত আহি পেলাই বৰাক ভেলীত কাম কৰি আছে এতিয়া অসমৰ কিমান মানুহে জানে এতিয়া তেওঁ পদ্মশ্ৰী পোৱাৰ পিছত বহুতে গম পাইছে এতিয়া তেওঁলোকবোৰ লিখি পেলাই যদি ইংৰাজীত লিখা যায় বাহিৰা মানুহে গম পাব বা যাদৱ পায়েঙৰ কথা শুক্ৰাচাৰ্যৰ ৰাভা তেখেত বাদুম দুপ্পা তেওঁৰ কিছুমানেতো জানে কিন্তু এটা ছেকশ্যনৰ ভিতৰত সীমাবদ্ধ তাৰপিছত পবিত্ৰ ৰাভাৰ কথা যিটো ক'লোঁ যে বাউনা মানুহখিনিক লৈ তেখেতে কৰিছে তাৰপিছত আমাৰ উদ্ভৱ ভৰালী আপুনি চাওক এনেকুৱা কেইবাজনো মানুহে এনেকৈ কৰি আছে অসমত জানে মানুহে ভালকৈ কিন্তু বাহিৰৰ মানুহে বৰ বেছি নাজানে গতিকে মোৰ তেনেকুৱা এটা পৰিকল্পনা আছে মই যদি চাওঁ পাৰোঁ নেকি কৰিবলৈ আৰু পুলিচৰ বিষয়লৈ আহিছোঁ যিহেতু আপুনি এই বিভাগটোৰ দায়িত্বত আছে আপুনি যোৱা কিছুদিন ধৰি পেলাই যথেষ্ট সংখ্যক উগ্ৰপন্থী গ্ৰুপে আত্মসমৰ্পণ কৰি মূল সুঁতিলৈ উভতি আহিছে গতিকে আমি ক'ব পাৰোঁ নিশ্চয়কৈ যে আইন শৃংখলা পৰিস্থিতি বা এই উগ্ৰপন্থীৰ দীৰ্ঘদিনীয়া সমস্যা আপোনাৰ চাকৰি জীৱনৰ পৰা আপুনি অভিজ্ঞতাৰ সন্মুখীন হৈছে নিশ্চয় এতিয়া সমাধানৰ পথলৈ গৈছে আপোনালোকে দেখিছে যে এতিয়া চৰকাৰৰ কথাটো হ'ল যে উগ্ৰপন্থী সমস্যা বিশেষকৈ যিটো এথনিক আমাৰতো উগ্ৰপন্থী গোটবিলাক সব এথনিক বেছ আছিলে একো একোটা জনসমষ্টিলৈ বড়োসকলৰ কাৰ্বিসকলৰ প্ৰত্যেকটাৰ ভিতৰত আলফাটো বিচে বিভিন্ন ধৰণৰ মানুহ আছিলে এতিয়া চৰকাৰৰ কথা হৈছে উগ্ৰপন্থী সমস্যাটো সম্পূৰ্ণ নিৰ্মূল কৰিব লাগে আধাতে এৰি দিব নালাগে যেনেকৈ আগতে হৈছিল 2005 চনতে এটা গ্ৰুপক মাতি আনিলে 5 চনৰ পৰা কথা পাতিয়ে আছে শেষ নহয় এতিয়া চৰকাৰে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ গৃহমন্ত্ৰী ডাঙৰীয়া অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এটাই হেৰি যে সোনকালে শেষ কৰিব লাগে এইবিলাক আমি এইবিলাক জীয়াই থ'ব নালাগে আৰু তেওঁলোকক মাতি অনা হয় এতিয়া মই চাৰ্জ লোৱাৰ পিছত কেইবাটাও উগ্ৰপন্থী সংগঠন তেনেকৈ আহিছে আলোচনাৰ মজিয়ালৈ অনাৰ পিছত তাৰপিছত তেওঁলোকৰ লগত একৰ্ড হৈ গ'ল আৰু 2005 চনত 2010 চনত হৈ থকা কিছুমান আলোচনা আধৰুৱা হৈ আছিল সেইখিনিও এতিয়া সমাধান কৰা হ'ল যেনেকৈ বড়ো গ্ৰুপ যিকেইটা আছিলে কাৰ্বি গ্ৰুপ যিকেইটা আছিলে তাৰপিছত এতিয়া DNLও আলোচনাৰ মজিয়ালৈ আহিছে ৰিয়াং গ্ৰুপ কিছুমান আছে আৰু মানুহে এতিয়া পাহৰি যাব এসময়ত সৰু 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 বহুত আছিলে বেংগলীবিলাকৰ এটা গ্ৰুপ আছিলে ৰাভাসকলৰ এটা আছিলে তাৰপিছত আপোনাৰ আদিবাসী কেইবাটাও সৰু সৰু গ্ৰুপ আছিলে নেপালীসকলে এটা গুৰ্খাবিলাকৰ আছিলে তিৱাবিলাকৰ আছিলে এই গোটেইবিলাক এতিয়া আলোচনাৰ মজিয়ালৈ আহি তেওঁলোকে আৰ্মছ লে ডাউন কৰিছে এতিয়া কিছুমান গ্ৰুপ ইতিমধ্যে আৰ্থিক সাহাৰ্য দি সংস্থাপন পুনৰ সংস্থাপন কৰোৱা হৈছে
তাৰ বাহিৰে মোৰ এটা গুৰু দায়িত্ব আছে মোৰ ওপৰত এটা যিটো ৰিহেবিলিটেশ্যন কমিটি আছে অসমৰ তাৰ চেয়াৰমেন গতিকে মই তেওঁলোকক কি ধৰণে অকল পইচাটো দিলেই নহ'ব কেনেকৈ ৰিহেবিলিটেট কৰিব পাৰি কাৰ কি যোগ্যতা আছে সেইখিনি আমি কৰি আছোঁ মানে ইণ্টাৰেষ্টটো কৰি মেপিং কৰি পেলাই কোনোবাই মেট্ৰিক পাছ মেট্ৰিক ফেইল কোনোবাই ইটো কৰিব বিচাৰে কোনোবাই স্মল ফাৰ্মিং কৰিব বিচাৰে এই কথাবিলাক চাই আছোঁ আৰু এছ আই পি আৰ ডি স্কিল ডেভেলপমেণ্ট তেওঁলোকৰ যোগেদি আমি এইখিনিও এড্ৰেছ কৰিব বিচাৰি আছোঁ যাতে তেওঁলোকক ভালকৈ পুনৰ সংস্থাপন কৰি আৰু সমাজৰ লগত অৰ্থবহভাৱে মিলি যাবলৈ তেওঁলোকে সক্ষম হয় সেইটো কাৰণে মই হেৰি কৰি আছোঁ চেষ্টা কৰি আছোঁ আন এক প্ৰসংগলৈ আহিছোঁ কিছুদিন পূৰ্বে বৰপেটা জিলাত আই চি এছ এফিলিয়েটেড এটা গ্ৰুপৰ চাৰিগৰাকীকে সদস্যক আপোনালোকে গ্ৰেপ্তাৰ কৰিছে গতিকে এই ফাণ্ডামেণ্টেল গ্ৰুপসমূহ আকৌ মূৰ দাঙি উঠিছে নেকি এইটো চাওক ফাণ্ডামেণ্টেল গ্ৰুপবিলাকৰ নৰ্থ ইষ্টক লৈ অসমক লৈ বহুদিনীয়া এটা প্ৰচেষ্টা চলি আছে এইটো আজিৰ কথা নহয় যেতিয়া পাকিস্তানক দুভাগ কৰি দিয়া হ'ল পাকিস্তানে সেইটো কেতিয়াও পাহৰিব পৰা নাই যে তেওঁলোকে ভাবিছে ইণ্ডিয়াই মানে আমাক দুভাগ কৰিলে গতিকে ইণ্ডিয়াকো আমি নেৰিম তেতিয়াই জেনেৰেল ইয়াহিয়া খানে কৈছিলে যে লাজত পৰিছিলে যেতিয়া তেতিয়া কৈছিলে যে আমিও নৰ্থ ইষ্টক কাটি পেলাই আপোনাক প্লেট এটাত সজাই দিম এনেকৈ বুলি কৈছিলে গতিকে আই এছ আই হওক তেওঁলোকৰ বহুদিনীয়া এইটো এটা প্ৰচেষ্টা আছে বহুতবাৰ এইটো এটেম্প লৈছে আপোনালোকে 1999তো তেতিয়াও ধৰিছিলে পিছতো হৈছিলে জে এম বি ধৰিলোঁ আমি 2014 চনত বম পোৱা গৈছিলে ক্ৰুড বম বাংলাদেশত যিবোৰ বম ফুটাইছিলে সেইখিনি ইয়াতো লৈ আহিছে কিন্তু প্ৰত্যেকবাৰেই অসম পুলিচ মানে কয় যে চোৰৰ পিছত পুলিচ থাকে কিন্তু আমি প্ৰত্যেকবাৰে আগতে যাব পাৰিলোঁ তেওঁলোক কিবা এটা প্লেন কৰোঁতে আমি গম পাই যাওঁ এতিয়াও সেইটো প্ৰচেষ্টা চলি আছে কিন্তু খুব সূক্ষ্মভাৱে আৰু খুব ডিপলি তেওঁলোকে কামবিলাক কৰি আছে এতিয়া মাজতে আপুনি মন কৰিব বাংলাদেশৰ পৰা বহুত ধৰ্মগুৰু কিছু আহে তেওঁলোক টুৰিষ্ট ভিছালৈ বা মেডিকেল ভিছালৈ আহে এতিয়া আপুনি চৰকাৰী নিয়ম মতে বা যিটো আপোনাৰ ফৰেইনাৰ্ছ এক্ট আছে পাছপৰ্ট এক্ট আছে সেইটো মতে আপুনি টুৰিষ্ট ভিছা বা মেডিকেল ভিছালৈ আহি প্ৰিচিং কৰিব নোৱাৰে আপুনি পাব্লিক মিটিং এটেণ্ড কৰিব নোৱাৰে আপুনি কোনো ইকনমিক ব্যৱসায় বা এনেকুৱা আৰ্থিক বাণিজ্য ব্যৱসায় কৰিব নোৱাৰে তেওঁলোকে আহি চিধাই প্ৰিচিং কৰে আৰু কি কৰে এই মানুহখিনিয়ে এই সাধাৰণ মানুহে গোটেই বছৰটো কিছু পইচা জমাই থয় তাতে কেইবা লাখ টকা তেওঁলোকে লৈ পেলাই গুচি যায় এঘণ্টা দুঘণ্টা থাকিলে খুব এটা ডাঙৰ এটা হস্পিটেলিটি পালে গুচি গ'ল তাত গৈ পেলাই তেওঁলোকে আকৌ ইণ্ডিয়াকে ক্ৰিটিচাইজ কৰি থাকে আজি কেইদিনমান আগত আমি এজনৰ ভিছা কেঞ্চেল কৰিলোঁ মানে এম ই এ থ্ৰুৱেদি তেওঁৰ যদি আপুনি বাংলাদেশত গৈ তেওঁ যিটো মানে স্পীচ দিয়ে সেইটো শুনিলে আপুনি সহ্য কৰিব নোৱাৰিব তাত জাতিৰ পিতা মহাত্মা গান্ধীক নামত ফকীৰ বুলি বেয়াকৈ ক্ৰিটিচাইজ কৰিছে আৰু কৈছে যে এই মূৰ্তিটোক মানে ইণ্ডিয়ানবিলাক গুৰ্বক তেওঁলোকে মানে এই মূৰ্তিটো পূজা কৰে আমি মূৰ্তিবোৰ ভাঙি পেলাব লাগে আৰু তেওঁৰ স্পীচটোৱে বাংলাদেশত জুই লগাই দিলে পিছত দুৰ্গা পূজাত যে মূৰ্তি হেৰি কৰিলে ওৱান অফ দি ৰিজন ইজ দেট তেনেকুৱা মানুহবিলাক এলিমেণ্টবিলাক ইয়ালে ভিতৰে আহি পেলাই হেৰি কৰে এতিয়া এই মানুহ যিজন আজি কেইদিনমান আগত ধৰিলোঁ তেওঁ কি কৰিলে এ বি টি বুলি যিটো কয় আনচাৰুল বাংলা টীম তেওঁৰ যিজন হেণ্ডলাৰ আছিলে এ বি টিটো এতিয়া বাংলাদেশতো হেৰি বেন কৰি থৈ কৰাৰ লগে লগে যেতিয়া তাত অপাৰেশ্যন হ'ল তেওঁ তাৰ পৰা পলাই দিলে পলাই পেলাই তেওঁ আহি ইউ পিৰ কেইবা ঠাইত গ'ল তাৰ পৰা ৱেষ্ট বেংগললৈ আহিলে আহি তেওঁ অসমৰ দুজনমান মানুহৰ লগত চিনাকি হৈ বৰপেটালৈ আহিলে তাৰপিছত বৰপেটাত মছজিদত থাকি তেওঁ ৰিলিজিয়াছ প্ৰিচিং কৰি আছে আৰু কৈছে যে মই ৱেষ্ট বেংগলত মোৰ ঘৰ পশ্চিমবংগত কিন্তু মোৰ মা দেউতা নাই এটিম মই অৰফেন গতিকে মানুহৰ এটা সহানুভূতি আহিলে তেওঁক খুব ধুনীয়াকৈ আদৰ শুশ্ৰূষা কৰি ৰাখিলে আৰু কথাবিলাক ভালকৈ কয় মানে চৌফাৰ ধৰ্মৰ কথা যদি কয় অকল ধৰ্মৰ কথা কয় আমাৰো আপত্তি নাই তেতিয়া ধৰ্মৰ কথা কৈ মানুহৰ ভিতৰত সোমাই গ'ল কিন্তু তেওঁৰ আইডিয়াটো আছিল বেলেগ তেওঁ আনচাৰুল বাংলা যিটো অল কায়দাক ছাপৰ্ট কৰে সেইটো তেওঁ স্প্ৰেড কৰিব বিচাৰিছে আইডিয়ালজি ডেফিনেটলি থাকিব আমি চকু ৰাখি আছোঁ ইটো বছৰত আমি কেইবাজনৰ ভিছা কেঞ্চেল কৰিছোঁ আৰু এইবিলাকৰ ওপৰত চকু ৰাখি আছোঁ এতিয়া সেই এ বি টিৰে এটা টীম মাজতে মধ্যপ্ৰদেশত ধৰিছে আৰু কেইদিনমান আগত আকৌ আগৰতলাত ধৰিছে তেওঁলোকে ঘূৰি আছে আৰু দুইটা টীমেই কৈছে যে আমি অসমত বহুদিন আছোঁ আৰু দুইটা টীমেই বৰপেটাত থাকি গৈছে বহুদিন ইণ্টাৰেষ্টিং কথাটো হ'ল সেইটো গতিকে মই ক'ম যে লোকেল যিখিনি মানুহ আমাৰ চৰ চাপৰতে থকা হওক বা ৰিলিজিয়াছ মাইনৰিটি গ্ৰুপৰ তেওঁলোক কিছু সাৱধান হোৱা ভাল কাৰণ তেওঁলোকক মানে বিপথে পৰিচালিত কৰিব এই মানুহবিলাক কাৰণ আমাৰ ইয়াত কোনো সংঘাত নাই কিন্তু এই মানুহখিনিয়ে অলপ বেয়া বুদ্ধি দি এই সংঘাতৰ সৃষ্টি কৰিব আমাৰ সময় শেষ হ'ল শেষত আপুনি যেতিয়া ইউ পি এছ চি পাছ কৰিছিলে আপুনি ক'লে পৰীক্ষা যেতিয়া পাছ কৰিছিলে তেতিয়া এইধৰণৰ সুবিধা নাছিলে আপুনি নিজে লাইব্ৰেৰীত পঢ়া শুনা কৰিব লগা আছিলে এতিয়া যথেষ্ট পৰীক্ষাৰ সুবিধা বৃদ্ধি হৈছে যিসকল ছাত্ৰ ছাত্ৰী অসমৰ যুৱক যুৱতীয়ে এই প্ৰতিযোগিতামূলক পৰীক্ষাত বহিবলৈ বিচাৰিছে তেখেতসকললৈ আপুনি কি বাৰ্তা দিব আৰু আমি এই বাৰ্তাৰে আমাৰ অনুষ্ঠান সামৰণি মাৰিম পৰীক্ষাটো টান কিন্তু অসম্ভৱ নহয় গতিকে খুব একান্তপতি হৈ লাগিব লাগিব এনে ওপৰে ওপৰে কৈ পেলাই লাভ নাই আৰু মোৰ প্ৰথম এটা হ'ল যে বহুত কিতাপ প্ৰথমে
যোগার কৰি লব নালাগে তেতিয়া মানে ডিৰেকচনলেছ হৈ যায় প্ৰথমে টেক্সটবুক কেখন মানে নিৰ্ভৰ যিটো বিষয় সাবজেক্ট থাকিব খুব ভালকে পঢ়িব লাগে আৰু এতিয়া যিটো সি সেট হৈছে মানে এটা এপিএসসিও কৰিছে তাত টেষ্ট অফ রিজনিং থাকে কোয়ান্টিটিভ অ্যাপটিটিউড থাকে এবিলা খুব প্ৰেক্টিছ কৰিব লাগে খুব প্ৰেক্টিছ কৰি থাকিব লাগে যিটো বৰ টান যেন লাগে সমামান প্ৰেক্টিছ কৰিলে অতি সহজ যেন লগা হ'ব তেনেকুৱা বেংকৰ পিয়ৰ পৰীক্ষাৰ লগত বহুতখিনি মিলিব এতিয়া সেইটো আৰু খুব একানপতীয়া হৈ লাগিব লাগিব যেনেকৈ অৰ্জুনক সুধোঁতে কৈছিলে তুমি কি দেখিছা তেওঁ মই মাছৰ চকু এটাহে দেখিছোঁ বোলে মাছটো দেখিছা নেকি নাই গছজোপা দেখিছা নেকি নাই বাকীবিলাকে এইবিলাক কৈছিলে মই গছ দেখা পাইছোঁ মাছ দেখা পাইছোঁ মোৰ শিক্ষাগুৰুক দেখা পাইছোঁ অমুকক দেখা ভাতৃক দেখা পাইছোঁ এইবিলাক হ'লে নহ'ব একানপতীয়া হৈ লাগিব লাগিব সেইটো কথা আৰু যিসকলে অসমীয়া মিডিয়ামত পঢ়িছে যদি তেওঁলোকৰ ইংৰাজীৰ অলপ প্ৰব্লেম আছে ইংলিছ বুলেটিন মানে নিউজ এটা সদায় মানে ৰেডিঅ' নিউজটো খুব ভাল পঢ়িব লাগে কৈছোঁ আৰু নিউজ পেপাৰ এখন ৰেগুলাৰ পঢ়িব লাগে ইংলিছৰ ৰাইটিং ষ্টাইলটো খুব ভাল হয় স্পকেন ইংলিছৰ ওপৰত অলপ আইডিয়াটো আহি যায় যেতিয়া টিভিৰ বাতৰিবিলাক শুনে তেনেকুৱা আৰু নিজৰ ভিতৰতো ইংৰাজীতে কথা পাতি থাকিব লাগে মানে কোনো লাজ কৰিবলগীয়া কথা একো নাই টেক্সটবুক পঢ়ক খুব খুব মন দি পঢ়ক আৰু এতিয়াতো অনলাইন কোচিং ল'ব পাৰে গতিকে সেইটো বহুত সুবিধা আছে গতিকে অসম্ভৱ নহয় টান কিন্তু এইটো কাৰণ 5 লাখ 7 লাখ মানুহে দি পেলাই আপুনি 200 বা 300 মানুহৰ মাজত থাকিব লাগিব ডেফিনেটলি টান কিন্তু অসম্ভৱ নহয় গতিকে ভালকে পঢ়ক পাৰিব আজি আমাৰ সময় শেষ হ'ল পুনৰ ৰঙালী বিহুৰ শুভেচ্ছা জনাই আপোনাক ধন্যবাদ জনাই আমাৰ দৃষ্টিপাত অনুষ্ঠানৰ সামৰণি মাৰিলোঁ আৰু আজিৰ অনুষ্ঠান সহযোগিতা আগবঢ়াৰ বাবে আমাৰ সহযোগী অপূৰ্ব মালীলৈ ধন্যবাদ জনাই পুনৰ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ ধন্যবাদ থেংক ইউ ধন্যবাদ দৃষ্টিপাত অনুষ্ঠানটি শুনিলে আজিৰ অনুষ্ঠানত উপস্থিত আছিল অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান হিৰেণ চন্দ্ৰ নাথ অনুষ্ঠানটিৰ আঁত ধৰিলে মানস প্ৰতিম শৰ্মাই এই আকাশবাণী গুৱাহাটীৰ মহাবাহু এতিয়া সময় ইভিনিং